ইংৰাজী নৱবৰ্ষ উপলক্ষে সমূহ অসমবাসীলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নতুনৰ মাজত সদায়ে লুকাই থাকে অযুত সম্ভাৱনা, সেয়ে নতুনৰ প্ৰতি মানুহৰ আশা আকাংক্ষাও অধিক। পুৰণি বৰ্ষ এটাৰ সমাপ্তিত আমি নতুন বছৰ এটা আদৰি ল'বলৈ সাজু হৈছোঁ। আমাৰ ৰাজ্যখনৰ এক গৰিমামণ্ডিত ঐতিহ্য আছে। বিভিন্ন জাতি জনগোষ্ঠীৰ সুপ্ৰাচীন পৰম্পৰা আৰু আচাৰ নীতি আদিয়ে হৈছে আমাৰ বৈভৱ। এনে গৌৰৱময় ঐতিহ্য, পৰম্পৰা আৰু সম্প্ৰীতিৰ এনাজৰীডাল অধিক সমৃদ্ধ কৰাৰ লগতে ৰাজ্যখনৰ মহান মনীষীসকলৰ আদৰ্শৰে অসমক উন্নতি আৰু প্ৰগতিৰ এক নতুন শিখৰলৈ লৈ যোৱাৰ ক্ষেত্ৰত মনোনিৱেশ কৰিবলৈ নতুন বছৰটোৱে সকলোকে প্ৰেৰণা যোগাব বুলিও মই আশা কৰিলোঁ। পুৰণিক বিদায় আৰু নতুনক আদৰাৰ এই ক্ষণত উপনিষদৰ এটা শ্লোক মই আওৰাব খুজিছোঁ। ওম সর্বে ভবন্তু সুখিনঃ, সর্বে সন্তু নিরাময়ঃ, সর্বে ভদ্রাণি পশ্যন্তু, মা কাশ্চিদ দুঃখ ভোগ ভবেত। ওম শান্তি শান্তি শান্তি। সকলো কুশলে থাকক আৰু সুখী হওক, সকলো অসুস্থতাৰ পৰা মুক্ত হওক, আধ্যাত্মিক চেতনাৰে সকলো উজ্জীৱিত হওক, কোনেও দুৰ্ভোগ নুভোগক। এই আন্তৰিক আশাৰে আকৌ এবাৰ আপোনালোকলৈকে ইংৰাজী নৱবৰ্ষৰ অলেখ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। হেপী নিউ ইয়াৰ।